মানে চিকিৎসা কৰ্মী হিচাপে নিৰাপত্তাহীনতাত ভুগি আছোঁ। ৰাতিপুৱাই পেলাই পেচেণ্টৰ এটেণ্ডেণ্ট এগৰাকী আৰু তেওঁৰ বাহিনী আৰু গুণ্ডা বাহিনী বুলিয়ে ক'ম, কাঁহৰ চিৰাপ লিখি দিব লাগে, ছিষ্টাৰৰ লগত তৰ্কা তৰ্কি কৰি আছে। ছিষ্টাৰে ক'লে কাঁহৰ চিৰাপ লিখি দিব লাগে, কিবা ঔষধ লিখি দিব লাগে, আমি ছিষ্টাৰে নোৱাৰোঁ, ডক্টৰক ক'ব লাগিব। কোন ডক্টৰ চক্টৰ নাজানো, ইয়াত কিয় বহি আছে, কি কৰি আছে, ছিষ্টাৰৰ লগত মানে অশ্লীল গালি গলাজ কৰিছে। ছিষ্টাৰে মোক ফোন কৰিছে, ছাৰ পেচেণ্টে কাঁহৰ চিৰাপৰ কাৰণে, মই নাইট ডিউটি কৰিছিলোঁ, নাইট ডিউটি মই পেচেণ্টে ৰাউণ্ড চাউণ্ড দি পেলাই জাষ্ট গৈছোঁহে মুঠা থাকিবলৈ 9টা 5 বাজি। মই ঠিক আছে মই আহি আছোঁ, আহি পেলাই পেচেণ্টে ক'লোঁ কি হৈছে আপোনাৰ, কৈছে কাঁহৰ চিৰাপ লিখি দিব কৈছিলে, লিখি নিদিয়ে। মই কাক কৈছিলে কাঁহৰ চিৰাপ লিখি দিবলৈ, কৈছে ছিষ্টাৰক, ছিষ্টাৰেতো ঔষধ পাতি লিখি নিদিয়ে নহয়, আপুনি জানিব লাগে, ডক্টৰে লিখি দিয়ে, যাবনি কোনো হয় আপোনাক মই চিনি নাপাওঁ। তেনেকৈ মই ধাক্কা মাৰিছে, আৰে মই অন ডিউটি ডক্টৰ, মই ধাক্কা কিয় মাৰিছে, আপোনাক প্ৰচাৰ কৰিছে, ধাক্কা মাৰিছে, ধাক্কা মৰাৰ তাৰপিছতে ছাইডৰ পৰা এজনী তিৰোতা মানুহ আহি পেলাই মোক বুকুত ঘোচা মাৰিছে। মই মানে একো উৱা দিয়া পোৱা নাই, হৈ আছে কি ঘটনাবিলাক, পিছপিনৰ পৰা এজনে বয়সস্থ মানুহ আহি পেলাই মোক ডিঙিত ধৰি পেলাই পেলাই দিছে। তাৰপিছত 4-5 জন আহি পেলাই, ল'ৰাজনৰ নামটো কি আছিলে, ল'ৰাজন চাইফুল ইছলাম, স্থানীয় লোক হয়নে, চহৰীয়া গাঁৱৰ বোলে, পিছত গম পাইছোঁ, আগতে চিনি নাপাওঁ। তাৰপিছত এনেকৈ দৌৰা দৌৰি লাগিলে, আলা লাগিলে, পিছত মোৰ ষ্টাফে আহি পেলাই কোনে কেইজনমানে ধৰি পেলাই মোক উঠাইছে, মই গম নোপোৱা কোনে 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 ধৰিছে, উঠাইছে ৰুমত আনিছে। তাৰপিছত এই তিৰোতাগৰাকীক আৰু বয়সস্থ মানুহজনক ষ্টাফে ইয়াত আটক কৰি ৰাখিছে, পুলিচক ফোন কৰিছে, আৰু এইজন চাইফুল ইছলাম তেওঁ পলাইছিলে। তাৰপিছত ইয়াৰ ৰাইজে শুনি পেলাই, ওচৰৰ ৰাইজে শুনি পেলাই তেওঁ বোলে পথাৰৰ পৰা ঘৰৰ পৰা ধৰি আনিছে, আমাৰ মানুহ নাই বুলি ভাবিছে নেকি, আমাৰো বহুত মানুহ আছে, হস্পিটেল যাই পেলাই আমাৰ মানুহ আছে, তোমাৰ মানুহ আছে, এইবিলাক কোৱাটো যুক্তি কি আছে, কিবা গোপন শক্তিত বলিয়ান চাগে নাজানো, আমি পেচেণ্টে ট্ৰিট কৰিছোঁ, কাৰ কি ক্ষমতা আছে এইটো আমাৰ চাবলৈ নাই, পেচেণ্টে ট্ৰিটমেণ্ট কৰিমেই, অসুস্থ মানুহে তেনেকুৱা ব্যৱহাৰ নকৰে। মই মাতিছোঁ আপোনাৰ কিবা হৈছে, ছিষ্টাৰে ঔষধ পাতি লিখি দিয়ে, ডক্টৰেহে লিখে, তাৰপিছত যি মোৰ লগত যি ব্যৱহাৰ কৰিছে, মতা মাৰি পেলাই দিছে, কৰে নহ'লে ঔষধ পাতি লিখিলে মোৰহে কাম, ছিষ্টাৰে নিলিখে নহয়, ছিষ্টাৰক কিয় গালি পাৰি আছে, তেনেকৈয়ে কৈছিলোঁ, তেনেকৈ মতা মাৰি পেলাই দিছোঁ। সুস্থ মানুহ এজনে এনেকুৱাটো আচাৰ ব্যৱহাৰ নকৰে, ক'ব পাৰে ধৰক কিবা এনে, আপোনালোকৰ ডিপাৰ্টমেণ্টৰ উদ্বোধন কৰ্তৃপক্ষক অৱগত কৰাইছিল, অকণমান জনোৱা হৈছে, মই জনাই মোৰ সহকৰ্মীয়ে, মই জনোৱাৰ লগত নাছিলোঁ, মোৰ সহকৰ্মী আছে ডক্টৰ শামীমা জনাইছে, আমাৰ ইনচাৰ্জক জনাইছে ষ্টাফে, পুলিচক মই ফোন কৰিছিলোঁ, পিছত চাৰি পেলাই কেইজনক লৈ গৈছে। তেখেতৰ নেতৃত্বত আৰু কোনোবা আছিল নেকি, আৰু 2-4 জন আৰু 2জনমান ল'ৰা তেওঁ মাতি আনিছিলে বোলে, পিছত মানে ষ্টাফে আৰু জেনেৰেল পাব্লিকো কৈছে এই 2জন ল'ৰা মানুহজনে মাতি আনিছিলে, তাৰপিছত পুলিচক কি কয় ধৰিছে যদি ক'ব নোৱাৰো, সাংবাদিক অহা গম পাই পাব লাগিব।